Coronak loy Nalbari swasthya bibhagor hetali news 18 r batori pasot atmorekhar chesta bhuktobogi nurse ok dile karon dor khuar janoni gnm nurse nanda kolitol shop chikitsalok kotipokor somohia antohotta hoyu kotobot news to asil nurse goraki swami hohur aru hahu covid positive nanda kolitor luwa husil swa covid porikhar falafol noha koi kamot niu korisil kotipokor samproti nijok bosabole uthi pori lagise Nalbari swasthya bibhag nurse goraki niu kora bikhoyar biruddhe nolole kintu kunu dhoron ব্যবস্থা করোনাক লৈ নলবাৰী স্বাস্থ্য বিভাগে এনে ধৰণে হেতালি খেলে নিউজ 18ৰ বাতৰিৰ পিছত আত্মৰক্ষাৰ চেষ্টা কৰিছে আৰু ভুক্তভোগী নার্সকহে কাৰণ দৰ্শোৱাৰ জাননী ইতিমধ্যে জাৰি কৰিছে জিএনএম নার্স নন্দা কলিতালৰ সোফোস চিকিৎসালয় কৰ্তৃপক্ষ আৰু সমূহীয়া অন্তঃসত্ত্বা হৈ কটকত নিয়োজিত আছিল নার্স গৰাকী নার্সগৰাকীৰ স্বামী পহুৰ আৰু হাহু যেতিয়া কোভিড পজিটিভ পোৱা গৈছিল নন্দা কলিতাৰো সোৱাব টেস্ট কৰা হৈছিল কোভিড পৰীক্ষাৰ ফলাফল নহা কৈ কামত নিয়োগ কৰিছিল কৰ্তৃপক্ষ সম্প্ৰতি নিজকে ৰক্ষা কৰিবৰ বাবে নলবাৰী স্বাস্থ্য বিভাগ উঠি পৰি লাগিছে আৰু নার্সগৰাকীক নিয়োগ কৰা বিষয়ৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা কিন্তু গ্ৰহণ কৰা নহল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহ কোভিড পজিটিভ বৰ্তমান সুস্থিৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী গৰাকীৰ স্বাস্থ্য অসুস্থতাৰ বাবে সম্পন্ন কৰিছিল কোভিড পৰীক্ষা অমিত শাহৰ দেহত দেখা দিছিল কোভিডৰ লক্ষণে টুইটাৰ যোগে প্ৰকাশ কৰিলে গৃহমন্ত্ৰী অমিত শাহ টুইট যোগে এই কথা প্ৰকাশ কৰিছে গৃহমন্ত্ৰী গৰাকীয়ে যে যি প্ৰাম্ভিক লক্ষণ সেই লক্ষণে দেখা দিছিল আৰু তাৰ পাছতে তেওঁ টেষ্ট কৰিছিল আৰু দেখিবলৈ পোৱা গৈছিল যে ফলাফল আহিছিল পজিটিভ আৰু এই কথা টুইট যোগে জনাইছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আৰু পুনৰ কৈছোঁ যে কেন্দ্ৰীয় গৃহমন্ত্ৰী গৰাকী কোভিড পজিটিভ পোৱা গৈছে কিন্তু বৰ্তমান স্বাস্থ্যৰ অৱস্থা সুস্থিৰ বুলি জানিব পৰা গৈছে দিল্লীৰ মেডান্তা হাস্পাতালত ভৰ্তি কৰোৱা হৈছিলে অসুস্থতাৰ বাবে যিহেতু কোভিড পৰীক্ষা কৰা হৈছিলে তাৰ পাছতে পজিটিভ ওলাল কোভিড পজিটিভ পোৱা গৈছে শৰীৰত অমিত শ্বাহৰ দেহত কোভিডৰ কিছু লক্ষণে দেখা দিছিল তাৰ পাছতে অতি তৎপৰতাৰে নিজে যিহেতু পৰীক্ষা কৰিছিল আৰু তাৰ পৰৱৰ্তী সময়ত টুইট যোগে এই কথা জনাইছিলে যে তেওঁৰ সংস্পৰ্শলৈ যিসকল লোকে এইকেইটা দিনত আহিছিল সকলোৱে যাতে চোৱাব টেষ্ট কৰে